এতিয়া আমি পেজ নাম্বাৰ 163 অনুশীলনী 9.2 আমি আলোচনা কৰিম। সো এক নম্বৰটো কি দিয়া আছে যোগফল উলিওৱা। এটা কি দিয়া আছে 3/6 প্লাস 5/3। সো দুটা হৰে আমাৰ কি আছে বেলেগ বেলেগ আছে। তো বেলেগ বেলেগ থাকিলে আমাৰ যোগফল উলিয়াবৰ কাৰণে অসুবিধা হ'ব। গতিকে হৰ দুটা একে কৰিবৰ কাৰণে আমি কি কৰিম দুইটাৰে 6 আৰু 3 আমি লসাগু আমি উলিয়াই লম। লসাগু আমি যেটো পাম তাৰ পৰা আমি এই যোগফলটো আমি উলিয়াব পাৰিম। ঠিক আছে, আমি এক নম্বৰটো কৰি চাও। এতিয়া চোৱা, এতিয়া আমি কি কৰিম 6 আৰু 3 এই দুটাৰে আমি লসাগু উলিয়াই লম। লসাগু নিশ্চয় উলিয়াব জানা, তথাপি মই বাৰু উলিয়াই দেখাই দিছো। এইটো চোৱা, প্ৰথমতে আমি 2ৰে চাম। 2ৰে যাব কিমান বাৰ 6ক 3 বাৰ, 2 3 গুণ 6 আৰু 3 কামাৰ নাযায়, গতিকে 3টো আমি তলত নমাই আনিলো। এতিয়া ইয়াতেও 3 থাকিল, ইয়াতেও 3 থাকিল, তাৰ মানে আমি বুজি পালো যে 3ৰে বা 1ৰে যাব। গতিকে আমি 3ৰে কৰিলো কিমান একবাৰ, আকৌ এইটো 3কো একবাৰ। তাৰ মানে আমাৰ লসাগু কি হ'ব, লসাগু হ'ব আমাৰ চোৱা 3 পূৰণ 2, তাৰ মানে হ'ব 6। ঠিক আছে, আমি লসাগু 6 হ'ব বুলি আমি গম পালো। এতিয়া আমি এইখিনি কৰিব পাৰিম। চোৱা, প্ৰথম ভগ্নাংশটো আমি লৈ লওঁ, এইটো ভগ্নাংশ লৈ লম 3/6। সো এইটো আমি ললো। ইয়াতে আমি কি কৰিব লাগিব, যেহেতু আমি লসাগু 6 পাইছো, গতিকে আমি হৰটো আমি 6 কৰিব লাগিব। দুইটা ভগ্নাংশৰে আমি হৰটো 6 কৰি ল'ব লাগিব। যে প্ৰথম ভগ্নাংশটোত 6 আছে, গতিকে আমি কি কৰিম 1 পূৰণ কৰিম। 6 পূৰণ 1 আৰু 3 পূৰণ 1। যেহেতু 6ৰ লগত 1 পূৰণ কৰিছো, 3ৰ লগত আমি 1 পূৰণ কৰিম। ঠিক আছে, এতিয়া চোৱা 6 গুণ 6, 3 গুণ 3। এতিয়া আমি এইটো ভগ্নাংশ লম 3/5। এতিয়া চোৱা, ইয়াৰে আমি হৰটো 6 কৰিব লাগিব, লাগিলে 3ৰ লগত আমি 2 পূৰণ কৰিম। 3 দুগুণ 6, 5 দুগুণ 10। এতিয়া আমাৰ চোৱা এই ভগ্নাংশ দুটাৰ হৰ দুইটা আমাৰ একে হ'ল, ইয়াতেও 6 ইয়াতেও 6 পালো, লব দুটা মাত্ৰ চেঞ্জ আছে, বেলেগ আছে। গতিকে এতিয়া আমি যোগ কৰিব পাৰিম। চোৱা, আমাক যোগ কৰিব দিছিল কোনটো ভগ্নাংশ, এই দুটা 6/3 আৰু 3/5। গতিকে চোৱা 6/3 আৰু 3/5 যোগ 6/3 মানে আমি এইটো লিখিব পাৰো না নাই, এইটো যেটো আমি পূৰণ কৰি পাইছো, একেই পাইছো বাৰু, কিন্তু আমি এইটো লিখিম 6/3 প্লাস কি হ'ব আমাৰ 6/10। 3/5 মানে 6/10 পাইছো আমি লসাগু উলিয়াই, গতিকে এইটো লিখিলো 6/10। এতিয়া আমি যোগ কৰিম। চোৱা, এই দুটা 6 আছে, গতিকে এই দুটা 6ৰ পৰা আমি এটা 6 কমন ললো আৰু লব দুটা 3 যোগ 10 আমি কৰিলো। কিমান হল আমাৰ 6/13। এইটো হল আমাৰ উত্তৰ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। এতিয়া আমি বি নম্বৰটো কৰি চাম। কি দিয়া আছে -5/6 প্লাস 4/7। ইয়াতেও চোৱা, এইটো আছে 6, এইটো আছে 7, মানে দুটা বেলেগ বেলেগ আছে। গতিকে এই হৰ দুটা একে কৰিবৰ কাৰণে আমি কি কৰিম, আগৰটোৰ নিচিনাকৈ আমি লসাগু আমি উলিয়াই লম। 6 আৰু 7ৰ লসাগু আমি উলিয়াই লম। ঠিক আছে, আমি কৰি চাও বি নম্বৰটো। এতিয়া চোৱা, প্ৰথমতে আমি কি কৰিম 6 আৰু 7ৰ লসাগু উলিয়াম। সো আমি 6 আৰু 7ৰ লসাগু আমি মুখে মুখে ক'ব পাৰো। 7কটো আমাৰ 1ত বাহিৰে আমাৰ একো সংখ্যাৰে নাযাব। 6ক যাব কিহেৰে, 2ৰে যাব, 2 3 গুণ 6, তাৰ মানে একেই হ'ল আমাৰ কথাটো। তাৰ মানে আমি এই দুটাৰ লসাগু কি বুজিব পাৰিম, 7 6 গুণ 42 আমি লিখিব পাৰিম। এতিয়া চোৱা, যেহেতু আমি 6 আৰু 7ৰ লসাগু আমি 42 পালো, গতিকে আমি কি কৰিম এই ভগ্নাংশটোৰ হৰটো আমি 42 কৰি লম, লগতে এই ভগ্নাংশটোৰ হৰটো আমি 42 কৰি লম। এতিয়া চোৱা, প্ৰথমতে আমি এইটো ভগ্নাংশ লৈছো -5/6। এতিয়া 6ৰ লগত কি পূৰণ কৰিলে আমি 42 পাম, 7 পূৰণ কৰিলে নিশ্চয়। গতিকে 6ৰ লগত 7 পূৰণ কৰিলো, আৰু যেহেতু 6ৰ লগত 7 পূৰণ কৰিছো, এইটোৰ লগতো লবটোৰ লগতো আমি 7 পূৰণ কৰিছো। 6 7 গুণ কিমান 42, আৰু 7 5 গুণ 35। ইয়াতে মাইনাস আছে, গতিকে এইটো মাইনাস আহি গৈছে। এতিয়া চোৱা, এই ভগ্নাংশটো চাম এইবাৰ 7/4 আছে। এতিয়া 7ৰ লগত আমি 6 পূৰণ কৰিম, 7 6 গুণ 42, আৰু 4ৰ লগতো 6 পূৰণ কৰিম, 6 4 গুণ 24। ঠিক আছে, তাৰ মানে আমি চোৱা দুটা ভগ্নাংশৰে লক্ষ্য কৰা, ইয়াৰেও হৰটো একে, ইয়াৰেও হৰটো একে, দুটাৰে 42 42 পালো, আৰু লসাগু আছে আমাৰ 42, সেইকাৰণে হৰ দুটা আমি 42 কৰি লৈছো। এতিয়া আমি যোগ কৰিব পাৰিম। চোৱা, প্ৰথমটো ভগ্নাংশ কি পালো -35/42 প্লাস 24/42। এতিয়া দুটাতে 42 42 আছে, গতিকে এই দুটাৰ পৰা আমি এটা কমন লম, আৰু তাৰ পিছত
আমাৰ এটা লব কি আছে -35 প্লাছ আছে গতিকে প্লাছ দিলোঁ আৰু 24 এতিয়া চোৱা মাইনাছ আৰু প্লাছ এই দুটা লগ লাগি আমাৰ কি হ'ব মাইনাছ আৰু প্লাছ লগ লাগি হ'ব আমাৰ মাইনাছ গতিকে কিমান হ'ব -35 প্লাছ 24 কৰিলে কি হ'ব আমাৰ -11 হৈ যাব আৰু 42 to 42 হৈ থাকিব ঠিক আছে গতিকে এইটো হ'ল আমাৰ উত্তৰ এতিয়া আমি সি নম্বৰটো চাম কি দিয়া আছে -8 ডিভাইড বাই 15 প্লাছ -3 ডিভাইড বাই 20 এতিয়া চোৱা ইয়াতে আমাৰ দুটা হৰে আমাৰ বেলেগ বেলেগ আছে গতিকে আমি কি কৰি ল'ম দুটা হৰকে আমি একেই কৰি ল'ম আৰু একেই কৰিবৰ কাৰণে আমি 15 আৰু 20ৰ আমি লসাগু উলিয়াই ল'ম ঠিক আছে গতিকে চোৱা প্ৰথমতে আমি কি কৰিম 15 আৰু 20ৰ আমি লসাগু উলিয়াই ল'ম চ' ইয়াতে চোৱাচোন 15 আৰু 20 5ৰে কিমান বাৰ 5 3 গুণ 15 আৰু 5 4 গুণ 20 গতিকে এতিয়া আকৌ চোৱা এতিয়া যদি আমি আকৌ 3ৰে কৰিব যাওঁ এটুক যাব এবাৰ আকৌ 2ৰে যদি কৰিব যাওঁ তেতিয়াহ'লে ইয়াতে থাকিব 3 ইয়াতে থাকিব মানে এইখিনি আমি নকৰিলেও হৈ যাব একেই হ'ব গতিকে কি হ'ব 5 পূৰণ 3 পূৰণ 4 কিমান হ'ব আমাৰ 5 3 গুণ 15 15 4 গুণ 60 তাৰমানে আমাৰ লসাগু কি হ'ব লসাগু 15 আৰু 20ৰ লসাগু হ'ব আমাৰ 60 এতিয়া আমি কি কৰিম এই দুটা ভগ্নাংশৰে হৰ দুটা আমি 60 কৰি লওঁ ঠিক আছে এতিয়া প্ৰথমটো ভগ্নাংশ লওঁ 15 ভাগৰ 8 এতিয়া চোৱা 15 লগত আমি 4 পূৰণ কৰিলে আমি 60 পাওঁ সেইকাৰণে আমি কি কৰিছো 15ৰ লগত 4 পূৰণ কৰিছো যেহেতু 15ৰ লগত 4 পূৰণ কৰিছো গতিকে 8ৰ লগতো আমি কি কৰিম 4 পূৰণ কৰিম গতিকে 15 4 গুণ 60 8 4 32 ইয়াতে মাইনাছ আছে গতিকে ইয়াতেও মাইনাছ আহি গৈছে এতিয়া আমি এইটো ভগ্নাংশ ল'ম 20 ভাগৰ 3 এতিয়া 20ৰ লগত 3 পূৰণ কৰিলে 60 পাওঁ সেইকাৰণে আমি 20ৰ লগত 3 পূৰণ কৰিছো 60 হ'ল আৰু 20ৰ লগত 3 পূৰণ কৰিছো যেহেতু 3ৰ লগতো আকৌ 3এ পূৰণ কৰিম কিমান হ'ব 9 ইয়াতে মাইনাছ গতিকে ইয়াতেও মাইনাছ আহিছে এতিয়া আমি যোগ কৰিব পাৰিম এই দুটা ভগ্নাংশ আমি যোগ কৰি দিলে হৈ যাব চোৱা এই দুটাতে আমি ইয়াতে 60 আছে ইয়াতেও 60 আছে দুটাতে আছে আমাৰ 60 গতিকে আমি এটা কমন ল'ম ঠিক আছে এটা 60 লৈ ললো আৰু ইয়াৰে ওপৰত কি আছিল আমাৰ -32 গতিকে ইয়াতে ললো -32 যেহেতু আমাক যোগ কৰিব দিছিল গতিকে প্লাছ -9 ইয়াতে লিখিলো -9 এতিয়া চোৱা এতিয়া আমাৰ কি হ'ব প্লাছে মাইনাছেটো আমাৰ মাইনাছ আকৌ ইয়াতে মাইনাছ আছে কাৰণে এইটো আমাৰ কি হৈ যাব প্লাছত আহি যাব ঠিক আছে এই প্লাছে মাইনাছে মাইনাছ হৈ গ'ল আৰু এইটো মাইনাছ লগ লাগি কি হ'ব আমাৰ প্লাছ হৈ যাব তাৰমানে কি হ'ব আমাৰ -41 32 আৰু 9 যোগ কৰা কিমান হ'ব 41 যেহেতু ইয়াতে মাইনাছ আছে গতিকে ইয়াতে এটা আমাৰ মাইনাছ আহি যাব গতিকে উত্তৰ হ'ব আমাৰ এইটো এতিয়া আমি ডি নম্বৰটো কৰিম কি দিয়া আছে 1 প্লাছ -8 ডিভাইড বাই 9 গতিকে চোৱা ইয়াতে আমাক এটাহে ভগ্নাংশ দিয়া আছে এইটো আমাৰ 1 দিয়া আছে গতিকে ইয়াতে আমি কোনো ধৰণৰ লসাগু উলিয়াব নালাগে ঠিক আছে এইটো আমি কেনেকৈ কৰিম চাওঁ এতিয়া চোৱা এইটো আমি কেনেকৈ কৰিম ইয়াতে আমাৰ প্লাছ আছে প্ৰথমতে আমি কি কৰিম এই 9ৰ লগত 1টো আমি পূৰণ কৰিম কি হ'ব 9 গুণ 9 গতিকে ইয়াতে আমি 9 লিখিলো ইয়াতে যোগ চিন আছে গতিকে ইয়াতেও যোগ চিন দিলো আৰু ইয়াতে -8 আছে গতিকে ইয়াতে আমি -8 দিলো তলত আছিল আমাৰ 9 গতিকে তলত লিখিলো 9 এতিয়া আমি কি কৰিম চোৱা এই 9টোৰ পৰা এই 8টো আমি কি হ'ব প্লাছে মাইনাছে মাইনাছ হ'ব গতিকে আমি কি কৰিম মাইনাছ কৰিম গতিকে চোৱা কি হ'ব মাইনাছ কৰিলে 1 তাৰমানে আমি কি পালো 9 ভাগৰ 1 এইটো হ'ল আমাৰ উত্তৰ এতিয়া তোমালোকে ই নম্বৰ আৰু এফ নম্বৰটো তোমালোকে নিজে কৰিবা একেই হয় মই জি নম্বৰটো কৰি দিছো কি দি আছে -4 2 ডিভাইড বাই 3 প্লাছ -3 2 ডিভাইড বাই 7 সো এই দুটা আমাৰ মিশ্ৰ ভগ্নাংশত আছে গতিকে এই দুটা আমি কি কৰিব লাগিব প্ৰথমতে আমি এই তোমালোকে নিশ্চয় জানাই কেনেকৈ নিম আমি ভগ্নাংশ লৈ 4 3 গুণ 12 এটো যোগ কৰা কিমান হ'ব 14 তাৰ মানে কি হ'ব 14 ডিভাইড বাই 3 তাৰ পিছত আকৌ এইটো কেনেকৈ কৰিম 7 3 গুণ 21 22 23 মানে 23 ডিভাইড বাই 7 তাৰ পিছত আমি এই দুটাৰ লসাগু উলিয়াম সো আমি কৰি চাও বাৰু এইটো চোৱা প্ৰথমতে কি কৰিলো তলত 3 আছে 3 লিখিলো 4 3 গুণ 12 এটো যোগ কৰা 2 টো 14 এটা আমি লিখিলো 14 মাইনাস লিখিলো কাৰণ ইয়াতেও মাইনাস আছে প্লাস 7 আছিল গতিকে 7 লিখিলো 7 3 গুণ 21 22 23 গতিকে 23 লিখিলো ইয়াতেও মাইনাস আছিল গতিকে ইয়াতেও এটা আমাৰ মাইনাস আহিছে এতিয়া আমি কি কৰিম 3 আৰু 7 ৰ আমি লসাগু উলিয়াম 3 আৰু 7 ৰ আমি লসাগুটো আমি মুখে মুখে ক'ব পাৰো কিমান হ'ব 21 হ'ব
যেহেতু এই দুটা সংখ্যা আৰু বেলেগ সংখ্যাৰে আমাৰ কি নহয় বেলেগ সংখ্যাৰে নাযাব গতিকে এই দুটা সংখ্যা আমি নিজে পূৰণ কৰি দিব লাগিব 7 3 গুণ 21 গতিকে আমি কি কৰিম দুটাৰে হৰ দুটা আমি 21 কৰি লম প্ৰথমটো ভগ্নাংশ ললো চোৱা -14 ডিভাইড বাই 3 যেহেতু আমি হৰটো আমি 21 কৰিব লাগে গতিকে আমি কি কৰিম প্ৰথমতে হৰটো চাম যে 3 আছে 3ৰ লগত এনেকুৱা কি সংখ্যা আমি পূৰণ কৰিব লাগিব যেটো পূৰণ কৰিলে আমি কি পাম 21 পাম 3ৰ লগত 7 পূৰণ কৰিলে 21 পাম আৰু 14ৰ লগতো 7 পূৰণ কৰিম যেহেতু 3ৰ লগত 7 পূৰণ কৰিছো 14ৰ লগতো আমি 7ই পূৰণ কৰিম তো 14 7 গুণ কিমান হ'ব 98 এবাৰ নেক্সট ভগ্নাংশটো চাও 7ৰ লগত 3 পূৰণ কৰিলে 21 আৰু 7ৰ লগত যেহেতু 3 পূৰণ কৰিছো 23ৰ লগতো 3 পূৰণ কৰিছো কিমান 69 যে ইয়াতেও মাইনাস আছে গতিকে ইয়াতেও মাইনাস আহিছে এতিয়া আমি এই দুটা আমি যোগ কৰিব পাৰিম কাৰণ দুটাৰে হৰ দুটা আমাৰ একটাই হৈ গ'ল এতিয়া চোৱা দুটা ভগ্নাংশ ললো -98 ডিভাইড বাই 21 প্লাস -69 ডিভাইড বাই 21 এই দুটাৰ পৰা দুটা যেহেতু আমাৰ এটাই আছে দুটাৰ পৰা এটা আমি কমন ললো 21 আৰু লব দুটা আমি লিখিলো -98 প্লাস আছে গতিকে প্লাস -69 এতিয়া চোৱা এই প্লাস আৰু মাইনাস লগ লাগি কি হল আমাৰ মাইনাস হল আকৌ ইয়াতেও মাইনাস আছে গতিকে মাইনাসে মাইনাসে লগ লাগি কি হ'ব আমাৰ প্লাস হ'ব গতিকে কিমান হল 167 হ'ব আমাৰ এইটাৰ যোগফল হ'ব আমাৰ 167 ইয়াতে মাইনাস আছে গতিকে ইয়াতে এটা আমাৰ মাইনাস আহিছে তলত 21 আছিল ইয়াতে 21 থাকিল সো এইটো মই এনেকৈ এৰি দিলো কিন্তু তোমালোকে মিশ্ৰ ভগ্নাংশত লিখিব পাৰা হৰণ কৰি ঠিক আছে বা এনেকৈ থলে একো ভুল নহয়